মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নমস্কাৰ। আশা কৰোঁ তোমালোক আটাই কুশলে আছা। ডিশা ফৰ ইউ চেনেলত আজিৰ এই অডিঅ'ৰ যোগেদি নৱম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পদ্যাংশৰ শিশুলীলা নামৰ প্ৰথম পাঠটিৰ বিষয়ে আমি আলোচনা কৰিম। কবিতাটিৰ ৰচক কোন তোমালোকে জানানে? কবিতাটিৰ ৰচক হৈছে শ্ৰীমন্ত শংকৰদেৱ। তেখেতৰ নাম হয়তো আটাইয়ে শুনিছা। এটা কবিতাৰ বিষয়ে জানিবলৈ হ'লে আমি প্ৰথমতে কবিজনাৰ বিষয়ে জানি লোৱাটো অত্যন্তই জৰুৰী। সেয়েহে আমি পোনপ্ৰথমে তেওঁৰ পৰিচয়ৰ সৈতে চিনাকি হ'ম। কবি পৰিচয় তোমালোকে মন দি শুনিবা। তোমালোকৰ পাঠ্যপুথিত থকা শিশুলীলা কবিতাটিৰ কবি হ'ল নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক শ্ৰীমন্ত শংকৰদেৱ। তেখেতৰ জন্ম হৈছিল 1449 খ্ৰীষ্টাব্দত নগাঁও জিলাৰ বৰদোৱাৰ আলিপুখুৰী নামৰ ঠাইত। তেওঁ অকল ধৰ্মগুৰুৱেই নহয়, তেওঁ আছিল অসমীয়া সাহিত্যৰ এজন অন্যতম গুৰিধৰোঁতা। তেওঁ আছিল বহুমুখী প্ৰতিভাৰ অধিকাৰী। ধৰ্মৰ লগতে সাহিত্য সংস্কৃতিৰ প্ৰচাৰৰ অৰ্থেও সংস্কৃত গ্ৰন্থ অধ্যয়ন কৰি তাৰ পৰা তত্ত্বকথা আয়ত্ত কৰি গীত, পদ, নাট, উপাখ্যান আদি তেওঁ ৰচনা কৰিছিল। শংকৰদেৱৰ সাহিত্যিক জীৱনৰ অন্যতম কীৰ্তিস্তম্ভ আছিল কীৰ্তন ঘোষা। কীৰ্তন ঘোষাৰ নাম তোমালোক আটাই শুনিছা নিশ্চয়। ইয়াৰ উপৰিও ভাগৱতৰ কেইবাটাও স্কন্ধ, উত্তৰাকাণ্ড ৰামায়ণ তেওঁ অসমীয়ালৈ অনুবাদ কৰে। ৰুক্মিণী হৰণ, হৰিচন্দ্ৰ উপাখ্যান তেওঁৰ অন্যতম কাব্য ৰচনা। শংকৰদেৱে সংলাপবিহীন নাট, যি নাটত কোনো সংলাপ নাছিলে, তোমালোকে আজিকালি ডাইলগ ৱৰ্ডটো ব্যৱহাৰ কৰা নিশ্চয়, তো কোনো সংলাপ নথকা নাট চিহ্ন যাত্ৰাৰে অসমীয়া নাট্য বুৰঞ্জীৰ পাতনি মেলিছিল। ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, কেলি গোপাল, কালীয় দমন, ৰাম বিজয় আদি অংকীয়া নাট তেওঁ ৰচনা কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, গীতি সাহিত্যৰ ভিতৰত ক'বলৈ গ'লে বৰগীত আৰু ভটিমা তেওঁৰ অনুপম দান। ভক্তি ৰত্নাকৰ তেওঁৰ এখন শ্ৰেষ্ঠ তত্ত্বমূলক গ্ৰন্থ। প্ৰায় 40 বছৰ আমাৰ মাজত জীয়াই থাকি অসমীয়া জাতি, অসমীয়া সমাজ আৰু অসমীয়া ভাষাক নতুন ভেটিত প্ৰতিষ্ঠা কৰি 1568 চনত কোচবিহাৰত গুৰুজনাই বৈকুণ্ঠ প্ৰয়াণ কৰে। এয়া আছিল শংকৰদেৱৰ বিষয়ে দুআষাৰমান, তেওঁৰ বিষয়েদি চমু পৰিচয় তোমালোকক জনালোঁ। এই পাঠটিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে সুদূৰ 15 শতিকাতে শংকৰদেৱে অসমীয়া ভাষা সাহিত্যৰ কিদৰে উন্নতি সাধন কৰিছিল তাৰ আভাস পাবা। পাঠটিত কৃষ্ণই এটি সাধাৰণ শিশুৰ দৰে কৰা আচৰণবোৰে তোমালোকৰ মনত নিশ্চয় আনন্দ দিব বুলি মই আশা কৰিছোঁ। এতিয়া চাবা ছাত্ৰ ছাত্ৰীসকল, এয়া আছিল কবি পৰিচয়। এতিয়া আমি কবিতাটিৰ মূল ভাৱ বা সাৰাংশ, কবিতাতনো কবি শ্ৰীমন্ত শংকৰদেৱে কি ক'ব বিচাৰিছে বা কি বিষয়ৰ বৰ্ণনা কৰিছে, আমি তাৰ বিষয়ে অকণমান জানিম। তোমালোকে মন দি শুনিবা। চোৱা মূল ভাৱ। শ্ৰীমন্ত শংকৰদেৱ বিৰচিত কীৰ্তন ঘোষাৰ পৰা লোৱা শিশুলীলা পাঠটিত ভক্তিৰসৰ অমৃত নিজৰা প্ৰবাহিত হৈছে। যশোদা আইৰ শ্ৰীকৃষ্ণৰ প্ৰতি থকা সৰল মাতৃস্নেহ আৰু শিশু কৃষ্ণৰ দুষ্টালিৰ মনোৰম প্ৰকাশ এই পাঠটিৰ মূল কথা, আৰু শিশু কৃষ্ণৰূপী ভগৱানৰ মহিমা উপলব্ধিয়েই এই পাঠটিৰ মূল ভাৱ। ইয়াত শিশু কৃষ্ণৰ বৰ্ণনা কৰা হৈছে। শ্ৰীকৃষ্ণ জগতৰ ঈশ্বৰ, জগতৰ স্ৰষ্টা শ্ৰীকৃষ্ণক যশোদাই তেওঁৰ অচলা ভক্তিৰ বলত পুত্ৰৰূপে লাভ কৰিছে। ভগৱান কৃষ্ণ অনাদি অনন্ত, পৰম ব্ৰহ্ম হৈও তেওঁ যশোদাৰ পুত্ৰৰূপে ধৰা দিছে। ছাত্ৰ ছাত্ৰীসকল, পাঠটিত কবি শংকৰদেৱে কৃষ্ণৰ মানৱীয় লীলাৰ কথা কৈছে যদিও তাৰ আঁৰত ভগৱানৰ পৰম পুৰুষ
স্বৰূপৰ ইংগিত দিবলৈ কিন্তু পাহৰি যোৱা নাই। শিশুলীলাৰ আখ্যান ভাগত কৃষ্ণ হৈ পৰিছে চিৰন্তন শিশুৰ এক মোহনীয় ৰূপ, যেন আমাৰ এটি শিশুৰহে দুষ্টালি, আমাৰ চিনাকি এটি শিশুৰ দুষ্টালি যেন। এদিনাখন দধি মঠি থকা যশোদাৰ হাতৰ মথনিত ধৰি শিশু কৃষ্ণই মাকৰ কামত বাধা দিছে, কিয়নো তেওঁৰ মাকৰ গাখীৰ খাবলৈ মন গৈছে। যশোদা আয়েও হাঁহি মুখে কৃষ্ণক কোলাত লৈ স্তনপান কৰাইছে। কিন্তু তেনেতে কি হ'ল, ক্ষীৰ ৰান্ধিবলৈ জুই উতলিবলৈ থোৱা গাখীৰ পৰিব ধৰাত দেখি যশোদাই পুত্ৰক গাখীৰ আধা খুওৱা কৰি দৌৰি উঠি গ'ল। কৃষ্ণৰ এই কথাত বৰ খং উঠিল। খঙত তেওঁৰ ওঠ কঁপিবলৈ ধৰিলে আৰু দাঁত কামুৰিবলৈ ধৰিলে। খঙৰ ভমকতে কৃষ্ণই গৈ কোঠাত প্ৰৱেশ কৰিলে আৰু শিলগুটি দলিয়াই দধি ভাণ্ডবোৰ ভাঙি পেলালে। চোৱাচোন, এটি সৰু শিশুৰ নিচিনাকৈ তেওঁ অভিমান কৰিছে, খং কৰিছে। পাত্ৰৰ পৰা চৌদিশে লৱণবোৰ ছটিয়াব ধৰিলে। সিকিয়াৰ পৰা নমাই আনি লৱণো চুৰ কৰি খালে আৰু বান্দৰবোৰকো খোৱালে। তাকে দেখি যশোদাই কৃষ্ণক মাৰিবলৈ এছাৰি লৈ খেদি আহিল। মাতৃ যশোদাৰ ভয়ত পুত্ৰ কৃষ্ণ পলাল। পিছে পিছে কৃষ্ণক ধৰিবলৈ দৌৰি দৌৰি যশোদা আই ভাগৰি পৰিল। শিশু কৃষ্ণই মাকৰ কষ্ট সহিব নোৱাৰি পিছত কন্দনা মোৱা হৈ মাকক নিজেই ধৰা দিলে। যশোদাই কৃষ্ণক ধমক দি তেওঁক উৰালত বান্ধিবলৈ চেষ্টা কৰিলে। বহু পৰিশ্ৰম কৰিও আই যশোদা এই কাৰ্যত সফল হ'ব নোৱাৰিলে। বাৰে প্ৰতি বান্ধিব লওঁতে প্ৰত্যেকবাৰে 2 আঙুল জৰি মানে ৰছী কম হ'ল। সেই কবিতাটোত কবিয়ে কৈছে যে পৃথিৱীত মানৱী জনম ল'লেও শ্ৰীকৃষ্ণ পূৰ্ণব্ৰহ্মৰ অৱতাৰ, সেয়ে তেওঁক জাগতিক মায়াই বান্ধি ৰাখিব নোৱাৰে। যশোদাই শ্ৰীকৃষ্ণক উৰালত বান্ধি থ'ব নোৱাৰাৰ মূল কাৰণো কিন্তু সেয়াই। এই বাল্যলীলাৰ আঁৰত লুকাই থকা জগত সৃষ্টিকাৰী ঈশ্বৰৰ প্ৰতি ভক্তিহে এই পাঠৰ মূল তাৎপৰ্য। বৈষ্ণৱ কবি শংকৰদেৱে কৃষ্ণৰ মানৱীয় কাৰ্যকলাপ বৰ সুন্দৰকৈ এই কবিতাটিত অংকন কৰিছে। অনুপম বৰ্ণনা ৰীতি, মনোৰম ছন্দ আৰু শব্দ ব্যৱহাৰৰ সুষমাই শিশুলীলা পাঠটিক এক সুকীয়া গাম্ভীৰ্য প্ৰদান কৰিছে। ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল কবিতাটিৰ এটি থুলমূল আভাস বা এটি থুলমূল ভাৱ। কবিতাটোত কি কাহিনী বৰ্ণনা হৈছে তাৰ এটি চমু আভাস। এতিয়া চোৱা, কবিতাটি কি ভাষাত ৰচিত বাৰু সেইটো তোমালোক জানানে? তোমালোকে কবিতাটি কি ভাষাত ৰচিত হৈছে? কবিতাটো লিপিবদ্ধ হৈছে ব্ৰজাৱলী ভাষাত। এতিয়া ব্ৰজাৱলী ভাষা বুলি ক'বলৈ গ'লে ব্ৰজাৱলী ভাষানো কি? তোমালোকক এই ভাষাৰ বিষয়ে অকণমান জনাই দিব বিচাৰিছোঁ। ব্ৰজাৱলী ভাষা এক প্ৰকাৰৰ কৃত্ৰিম সাহিত্যিক ভাষা। শংকৰদেৱৰ সময়ত অসম, বংগ আৰু উৰিষ্যাত এটা কৃত্ৰিম ভাষাৰ মাধ্যমত ভগৱান শ্ৰীকৃষ্ণৰ লীলা বিষয়ক গীত পদৰ সৃষ্টি হৈছিল। এই সাহিত্যিক ভাষাত ব্ৰজবোল আৰু অসমীয়াত ব্ৰজাৱলী ভাষা বোলা হয়। পশ্চিমীয়া হিন্দীৰ অপভ্ৰংশ ব্ৰজভাষাৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই। ব্ৰজাৱলী ভাষাৰ মূল ভেটি মৈথিলী। তাৰ লগত ভোজপুৰী, নেৱাৰী আৰু কাষৰীয়া অঞ্চলৰ আন ভাষাৰ সংমিশ্ৰণেৰে ই ঠাই বিশেষে এটা স্বতন্ত্ৰ ৰূপ লাভ কৰে। ব্ৰজাৱলী ভাষাটো এহাতে শক্তিশালী আৰু আনহাতে স্বৰধ্বনিৰ অধিক প্ৰয়োগৰ বাবে ই শ্ৰুতিমধুৰ। ছাত্ৰ ছাত্ৰীসকল, ব্ৰজাৱলী ভাষাৰ বিষয়েও তোমালোকক মই অকণমান জ্ঞান দিবলৈ চেষ্টা কৰিলোঁ। আমি আজি এতিয়া এই অডিঅ'টোত শিশুলীলা কবিতাটিৰ কবিজনাৰ পৰিচয়, কবিতাটিৰ মূল ভাৱ আৰু কবিতাটিনো কি ভাষাত ৰচিত হৈছে সেই ব্ৰজাৱলী ভাষাৰ বিষয়ে অকণমান জনালোঁ। তোমালোকে নিশ্চয় অকণমান হ'লেও উপকৃত হৈছা। ভালকৈ মন দি শুনিবা আৰু কিবা যদি বুজি নোপোৱা থাকে
অডিঅ'টোৰ তলৰ কমেণ্ট বক্সত দি মোক সুধিব পাৰিবা। মই মৃদুস্মিতাই পৰৱৰ্তী সময়ত এই পাঠটিৰ প্ৰশ্ন উত্তৰেৰে সৈতে তোমালোকলৈ আৰু এটি অডিঅ' আগবঢ়াই দিম। আশা কৰোঁ তোমালোক কুশলে থাকিবা।